মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নমস্কাৰ। তোমালোক সকলোৰে ভাল নিশ্চয়। মই চিৰজিৎ কুমাৰ ডেকা, সহকাৰী শিক্ষক, ৰমাচৰণ চৌধুৰী প্ৰাথমিক বিদ্যালয়। ভিডিঅ'টোৰ জৰিয়তে মই তোমালোকৰ সৈতে তৃতীয় শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ নামৰ পাঠ্যপুথিখনৰ ৮ নম্বৰ পাঠ, আমাৰ অনুষ্ঠান প্ৰতিষ্ঠান, এই পাঠটি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। তোমালোকে তোমালোকৰ পাঠ্যপুথিত এই পাঠটি ৪১ নম্বৰ পৃষ্ঠাত পাবা। গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে তোমালোকৰ পাঠ্যপুথিসমূহত এই পাঠটি উলিয়াই লোৱা আৰু আমাৰ ভিডিঅ'টো আৰম্ভ কৰি আহা। ছাত্ৰ-ছাত্ৰীসকল তোমালোকে পঢ়া শুনা কৰিবৰ বাবে ক'লৈ যোৱা বাৰু? বা তোমালোকৰ ঘৰত যদি কেতিয়াবা কাৰোবাৰ বেমাৰ আজাৰ হয় তেতিয়াহ'লে চিকিৎসাৰ বাবে তোমালোকে ক'লৈ যোৱা? বা তোমালোকৰ অঞ্চলত যদি কেতিয়াবা চুৰি কাৰ্য, ডকাইতি কাৰ্য ইত্যাদি ধৰণৰ অপৰাধযুক্ত কাৰ্য সংঘটিত হয় তেতিয়াহ'লে তোমালোকে সহায়ৰ বাবে কাৰ ওচৰলৈ যোৱা? নিশ্চয় তোমালোকে পঢ়া শুনা কৰিবৰ বাবে বিদ্যালয়লৈ যোৱা, চিকিৎসাৰ বাবে চিকিৎসালয়লৈ যোৱা, নতুবা অপৰাধযুক্ত কাৰ্য সংঘটিত হ'লে কাৰোবাৰ সহায় ল'বলৈ হ'লে তোমালোকে কাৰ সহায় ল'ব বিচাৰা? আৰক্ষী চকীৰ ওচৰলৈ গৈ পেলাই আৰক্ষীৰ সহায় ল'ব বিচাৰা, নহয় জানো? এই যে বিদ্যালয়, চিকিৎসালয়, আৰক্ষী চকী এইবোৰেই হৈছে আমাৰ একোটা অনুষ্ঠান প্ৰতিষ্ঠান। আৰু এই অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ কাৰ্য সম্পাদন কৰোঁ। তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকল আহাচোন আজি আমি কেইটামান অনুষ্ঠান প্ৰতিষ্ঠানৰ বিষয়ে অকণমান ভালদৰে জানি লওঁ। ছাত্ৰ-ছাত্ৰীসকল আমি প্ৰথমতেই আলোচনা কৰিবলৈ ওলোৱা অনুষ্ঠানটিৰ নাম হৈছে ডাকঘৰ। ডাকঘৰৰ নাম তোমালোকে নিশ্চয় শুনিছা। ডাকঘৰক আমি পোষ্ট অফিচ বুলিও কওঁ। ডাকঘৰৰ জৰিয়তে কি কৰা হয়? ডাকঘৰৰ জৰিয়তে আমি চিঠি পত্ৰৰ আদান প্ৰদান কৰা হয়, টকা পইচাৰ আদান প্ৰদান কৰা হয়। তোমালোকে বেংকত যিদৰে টকা পইচা আদান প্ৰদান কৰা দেখিছা, ঠিক তেনেদৰে ডাকঘৰতো টকা পইচাৰ আদান প্ৰদান কৰা হয়। আৰু কিছুমান ডাকঘৰত কি আছে? আধুনিক যোগাযোগ ব্যৱস্থা আছে। আৰু এই আধুনিক যোগাযোগ ব্যৱস্থা কি? টেলিগ্ৰাম, টেলিফোন, ফেক্স এইবিলাক হৈছে আধুনিক যোগাযোগ ব্যৱস্থা। আৰু কিছুমান ডাকঘৰত এই আধুনিক যোগাযোগ ব্যৱস্থাৰ সুবিধা থাকে। আৰু ডাকঘৰৰ পৰা টকা পইচা বিলোৱা বা চিঠি পত্ৰ বিলাই ফুৰা মানুহজনক আমি ডাকৱাল বা পোষ্টমেন বুলি কওঁ। তদুপৰি ডাকঘৰটোৰ সমূহ কাম কাজ চোৱা চিতা কৰা ব্যক্তিজনক আমি পোষ্ট মাষ্টাৰ বুলি কওঁ। গতিকে তোমালোকে মনত ৰাখিবা, ডাকঘৰত চোৱা চিতা কৰা মানুহজনক পোষ্ট মাষ্টাৰ আৰু চিঠি পত্ৰ বিলাই ফুৰা মানুহজনক আমি পোষ্টমেন বুলি কওঁ। এই কথাটো তোমালোকে মনত ৰাখিবা। তোমালোকে এই ছবিখন চোৱাচোন। এই ছবিখনত তোমালোকে কি দেখিবলৈ পাইছা? এটা ডাকঘৰৰ ছবি দেখিবলৈ পাইছা। আৰু ইয়াতে এই চাইকেল লৈ পেলাই পোষ্টমেনজন কি কৰিছে? চিঠি পত্ৰ বিলাবলৈ ওলাই অহা দেখিছা। গতিকে তোমালোকৰ অঞ্চলত থকা ডাকঘৰটো কেনেকুৱা? তোমালোকৰ অঞ্চলত ডাকঘৰ আছেনে নাই? তোমালোকে এবাৰ খবৰ কৰি চাবাচোন। তোমালোকে এবাৰ এই ছবিখন চোৱাচোন। এই ছবিখনত তোমালোকে কি দেখিবলৈ পাইছা? ছবিখন চাই তোমালোকে নিশ্চয় ধৰিব পাৰিছা যে এইখন এখন চিকিৎসালয়ৰ ছবি। আৰু এই চিকিৎসালয় বা হাস্পতালত কি কৰা হয়? ৰোগীসমূহক চিকিৎসা কৰা হয়। আৰু এই ৰোগী বুলি ক'লে কাক কওঁ আমি? যে যিবিলাক মানুহৰ বেমাৰ আজাৰ হয় সেইবিলাককে ৰোগী বুলি কোৱা হয়। বা বেমাৰ আজাৰক আমি কি বুলি কওঁ? ৰোগ বুলি ক'ব পাৰোঁ। গতিকে ৰোগে আক্ৰমণ কৰা ব্যক্তিসকলেই হৈছে ৰোগী বা ৰোগীয়া। আৰু এই ৰোগীয়া বা ৰোগীসকলক চিকিৎসা কৰিবৰ বাবে চিকিৎসালয়ত কোন থাকে? ডাক্তৰ থাকে। আৰু একেদৰে ৰোগীসমূহক চোৱা চিতা কৰিবৰ বাবে চিকিৎসালয়সমূহত নাৰ্ছো থাকে। যেনেদৰে মানুহৰ বেমাৰ আজাৰ হয় ঠিক তেনেদৰে পশু পক্ষীৰো বেমাৰ আজাৰ হ'ব পাৰে। আৰু পশু পক্ষীসমূহৰ বেমাৰ আজাৰ হ'লে যিদৰে মানুহৰ বেমাৰ আজাৰ হ'লে চিকিৎসালয় থাকে চিকিৎসাৰ বাবে, ঠিক তেনেদৰে পশু পক্ষীবিলাকৰ বেমাৰ আজাৰ হ'লেও পশু পক্ষীৰ চিকিৎসাৰ বাবেও পশু চিকিৎসালয় থাকে। ছাত্ৰ-ছাত্ৰীসকল এইবাৰ আমি আলোচনা কৰিবলৈ ওলোৱা অনুষ্ঠানটিৰ নাম হৈছে আৰক্ষী চকী। আৰক্ষী চকী কি তোমালোকে জানানে? নিশ্চয় জানা। সমাজত যেতিয়া কিছুমানে বেয়া কাৰ্য সংঘটিত কৰে, যেনে চুৰ ডকাইত বা অন্যান্য ধৰণৰ অপৰাধমূলক কাৰ্য সংঘটিত হয়, তেতিয়াহ'লে সেই অপৰাধ কাৰ্যবোৰ ৰোধ কৰিবৰ বাবে আৰু সেই অপৰাধীবোৰক ধৰি নি শাস্তি দিবৰ বাবে আমি আৰক্ষী চকীৰ ওচৰলৈ যাওঁ বা আৰক্ষী চকীত যাওঁ। আৰু আৰক্ষী চকীত থকা আৰক্ষীয়ে সেই অপৰাধীবোৰক ধৰি নি কি কৰে? শাস্তি দিয়ে। গতিকে আৰক্ষী মানে তোমালোকে নিশ্চয় পুলিচ বুলি ক'লে ভালদৰে বুজি পাবা, নহয় জানো? পুলিচ তোমালোকে নিশ্চয় দেখিছা। আৰু পুলিচবিলাকৰ এটা নিজস্ব ইউনিফৰ্ম থাকে, নহয় জানো? পুলিচবিলাকে যেতিয়া নিজৰ ড্ৰেছটো পিন্ধে, ড্ৰেছটো পিন্ধিলে আমি গম পাওঁ যে এইজন এজন পুলিচ। গতিকে
সেইদৰে প্ৰত্যেকটো অঞ্চলতে একোখন আৰক্ষী চকী থাকে আৰু এই আৰক্ষী চকীসমূহে কি কৰে সমাজত বিভিন্ন ধৰণৰ অপৰাধমূলক কাৰ্য নিৰ্মূল কৰি ফেলে শান্তি শৃংখলা বৰ্তাই ৰখাৰ বাবে আৰক্ষী চকীসমূহে আমাক সহায় কৰে তদুপৰি দেশৰ আইন কানুন প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত আইন কানুন যাতে বৰ্তি থাকে তাৰ বাবে কি কৰে আৰক্ষী চকীসমূহে কাৰ্য কৰে আৰু এই আৰক্ষী চকীসমূহত থকা আৰক্ষীসকলৰ কাৰণে কি হয় আমি নিৰাপদ অনুভৱ কৰিব পাৰোঁ বিভিন্ন ধৰণৰ দুষ্ট মানুহৰ পৰা অপৰাধী প্ৰৱণতা থকা ব্যক্তিসকলৰ পৰা নিজকে আমি কি কৰিব পাৰোঁ নিৰাপদ অনুভৱ কৰিব পাৰোঁ তোমালোকৰ অঞ্চলটোত থকা আৰক্ষী চকীখনৰ নাম কি তোমালোকে জানি ল'বাচোন বাৰু ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি আলোচনা কৰিবলৈ ওলোৱা অনুষ্ঠানটিৰ নাম হৈছে ধৰ্মীয় অনুষ্ঠান বুলি ক'লে আমি সেইবোৰ অনুষ্ঠানকে বুজিম যিবোৰ অনুষ্ঠানত ধৰ্মীয় কাম কাজ সংঘটিত কৰা হয় বা ধৰ্মীয় কাম কাজসমূহ কৰা হয় যেনে ধৰা হ'ল নামঘৰ মন্দিৰ ইত্যাদি আৰু তোমালোকে নিশ্চয় জানা যে ভাৰতবৰ্ষ হৈছে এখন বিভিন্ন ধৰ্মাৱলম্বী লোকৰে গঠিত দেশ গতিকে এই বিভিন্ন ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে বিশেষ ধৰ্মীয় অনুষ্ঠান নিশ্চয় থাকিব তোমালোকে এই ছবিকেইখন চাবাচোন এই ছবিখনত এইখন হৈছে এটা নামঘৰৰ ছবি নহয় জানো ঠিক তেনেদৰে এইটো হৈছে এটা মন্দিৰৰ ছবি ঠিক তেনেদৰে এইটো হৈছে এটা গীৰ্জাঘৰৰ ছবি বা ঠিক তেনেদৰে এইটো হৈছে এটা মছজিদৰ ছবি আৰু এই প্ৰত্যেকটো অনুষ্ঠানত কি হয় নামঘৰ আৰু মন্দিৰসমূহত কি কৰে আমাৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলে ধৰ্মীয় কাম কাজ কৰে তাৰপিছত ইয়াতে গীৰ্জাঘৰত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে ধৰ্মীয় কাম কাজ কৰে ঠিক তেনেদৰে মছজিদত ইছলাম ধৰ্মাৱলম্বী লোকসকলে কি কৰে ধৰ্মীয় কাম কাজ কৰে এইখিনিতে তোমালোকে এটা কথা মনত ৰাখিবা যে এই ধৰ্মীয় অনুষ্ঠানসমূহত ধৰ্মীয় কাম কাজৰ উপৰিও বিভিন্ন ধৰণৰ ৰাজহুৱা উৎসৱো পালন কৰা হয় এইবাৰ আমি যিটো অনুষ্ঠানৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সেই অনুষ্ঠানটোৰ বিষয়ে আলোচনা কৰাৰ আগতে মই তোমালোকক এটা সাঁথৰ পঢ়ি শুনাইছোঁ কিতাপ আছে শাৰী শাৰী নহয় কিন্তু পঢ়া হালে গল্প কবিতা ছবিৰ কিতাপ কত যে আছে আলোচনী এখন কৈছে এখন বিদ্যালয় নহয় বিদ্যালয়খনত আমাৰ কি থাকে বিভিন্ন প্ৰকাৰৰ কিতাপ থাকে কিন্তু কিতাপসমূহ আছে যদিও কি নহয় এখন বিদ্যালয় নহয় আৰু কেনেকুৱা ধৰণৰ কিতাপ আছে গল্পৰ কিতাপ আছে কবিতাৰ কিতাপ আছে ছবিৰ কিতাপ আছে বিভিন্ন প্ৰকাৰৰ আলোচনী আছে এনেকুৱা কৈছে গতিকে এই কিতাপসমূহ ভৰি থকা এই অনুষ্ঠানটো বিদ্যালয় নহয় যদি কি বাৰু এই অনুষ্ঠানটোৰ নামেই হৈছে পুথিভঁৰাল কিতাপক আমি পুথি বুলিও কওঁ আৰু পুথিৰে ভৰি থাকে কাৰণে এই অনুষ্ঠানটোক পুথিভঁৰাল বুলি কোৱা হয় আৰু পুথিভঁৰালৰ জৰিয়তে তুমি কি কৰিব পাৰা বিভিন্ন ধৰণৰ কিতাপ পত্ৰ পঢ়িব পাৰা তুমি পুথিভঁৰালৰ পৰা কিতাপ ঘৰলৈ আনিও পঢ়িব পাৰা অৱশ্যে পুথিভঁৰালৰ পৰা কিতাপ ঘৰলৈ আনি পঢ়িলে কিছুমান নীতি নিয়ম পালন কৰিব লাগিব যেনে ধৰা হ'ল তুমি কিতাপখন আনিছা এসপ্তাহৰ ভিতৰত ঘূৰাই দিব লাগিব বা ঠিক তেনেদৰে তুমি যদি আগতে এখন কিতাপ আনিছা সেই কিতাপখন ঘূৰাই নিদিয়াকৈ তুমি আৰু এখন নতুন কিতাপ আনি পঢ়িব নোৱাৰা ইত্যাদি বিভিন্ন নীতি নিয়ম তোমালোকে পুথিভঁৰালৰ পৰা কিতাপ আনি পঢ়িলে পালন কৰিব লাগিব আৰু এই পুথিভঁৰালৰ পৰা কিতাপ আনি পঢ়াটো তোমালোকৰ কাৰণে এটা বৰ ভাল অভ্যাস আৰু এই অভ্যাসটো তোমালোকে গঢ়ি তুলিব লাগে কিয়নো যেতিয়া তোমালোকে বাহিৰা কিতাপ পঢ়িবা পাঠ্যপুথিৰ উপৰিও আজৰি সময়বিলাকত যেতিয়া তোমালোকে বাহিৰা কিতাপসমূহ পঢ়িবা তেতিয়াহ'লে তোমালোকৰ কি হ'ব জ্ঞানৰ ভাণ্ডাৰটো বৃদ্ধি হ'ব তোমালোকে বহুতো নাজানা কথা জানিব পাৰিবা গতিকে আজৰি সময়বিলাকত তোমালোকে এনেই সময় পাৰ কৰাতকৈ এইদৰে পুথিভঁৰালৰ পৰা বিভিন্ন ধৰণৰ কিতাপ পত্ৰ আনি আলোচনী আনি পঢ়ি পেলাই তোমালোকে সময়বিলাক পাৰ কৰিব পাৰা আৰু তেতিয়া তোমালোকে বহুতো নাজানা কথা জানিব পাৰিবা আৰু তোমালোকে নিজৰ ঘৰতো একোটা পুথিভঁৰাল গঢ়ি তুলিব পাৰা তোমালোকে চেষ্টা কৰিবাচোন কেনেকৈ পাৰিবা বাৰু তোমালোকে বিভিন্ন ধৰণৰ বাহিৰা কিতাপসমূহ সংগ্ৰহ কৰিবা বা তোমালোকৰ পুৰণি যিবিলাক শ্ৰেণী আছে পুৰণি শ্ৰেণীৰ কিতাপসমূহকো সংগ্ৰহ কৰিবা তদুপৰি বিভিন্ন বাতৰি কাকত আলোচনী ইত্যাদি সংগ্ৰহ কৰিবা পুৰণাই হওক বা নতুনেই হওক এই কিতাপসমূহ আলোচনীসমূহ সংগ্ৰহ কৰি তোমালোকৰ কোঠাটোৰ এচুকত ধুনীয়াকৈ সজাই থবাচোন সেইটোও এটা সৰু পুথিভঁৰাল হৈ পৰিব গতিকে এনেদৰে যদি তোমালোকে অভ্যাসসমূহ এতিয়াৰ পৰা গঢ়ি তোলা বা কিতাপ পত্ৰ সংগ্ৰহ কৰি পেলাই আলোচনী সংগ্ৰহ কৰি পেলাই এতিয়াৰ পৰা তুমি যদি সেইবিলাক সযতনে ৰাখিবলৈ চেষ্টা কৰা তেতিয়াহ'লে তোমালোকে ডাঙৰ হ'লে এটা ডাঙৰ পুথিভঁৰাল গঢ়ি তুলিব পাৰিবা এতিয়াৰ পৰাই তোমালোকে সেইবিলাক কৰিবৰ বাবে চেষ্টা কৰি থাকিব লাগে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এবাৰ এই ছবিখন চোৱাচোন এই ছবিখন চাই তোমালোকে নিশ্চয় ধৰিব পাৰিছা এইখন কিহৰ ছবি এইখন এখন বিদ্যালয়ৰ ছবি আৰু এইবাৰ আমি আলোচনা কৰিবলৈ ওলোৱা অনুষ্ঠানটিৰ নামেই হৈছে
বিদ্যালয় আৰু বিদ্যালয়ৰ বিষয়ে তোমালোকে নিশ্চয় ভালদৰে জানাই কাৰণ বিদ্যালয়ৰ লগত তোমালোকে ওতঃপ্ৰোতভাৱে জড়িত বিদ্যালয়ৰ জৰিয়তে আচলতে কি কাৰ্য কৰা হয় বিদ্যালয়ৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰা হয় তোমালোকে বিদ্যালয়লৈ শিক্ষা গ্ৰহণ কৰিবৰ বাবে যোৱা বিদ্যালয়ত বাৰু কি কাৰ্য সংঘটিত হয় সেই বিষয়ে আলোচনা কৰাৰ আগতে তোমালোকে এটা কথা ভাবি লোৱাচোন বাৰু তোমালোকে তোমালোকৰ বিদ্যালয়খনৰ বিষয়ে ভালদৰে জানানে তোমালোকৰ বিদ্যালয়খনৰ নাম তোমালোকৰ বিদ্যালয়খন কেতিয়া স্থাপিত হৈছিল বা তোমালোকৰ বিদ্যালয়খনত প্ৰধান শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীৰ নাম জানানে যদি নাজানা সেইখিনি জানিবৰ বাবে চেষ্টা কৰি বিদ্যালয়ত বাৰু কি কাৰ্য সংঘটিত হয় বিদ্যালয়ত লিখা পঢ়াৰ উপৰিও আৰু বিভিন্ন কাৰ্য সংঘটিত হয় যেনেদৰে হ'ল বিদ্যালয়ত মধ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰা হয় ঠিক তেনেদৰে ল'ৰা ছোৱালীসকলে বিদ্যালয়ত কিমান উন্নতি কৰিছে সেই কথা জানিবৰ বাবে অভিভাৱকসকল বিদ্যালয়লৈ আহে নহয় জানো আকৌ কেতিয়াবা কি কৰা হয় বিদ্যালয়ত বিভিন্ন ধৰণৰ কাৰ্য সংঘটিত কৰিবৰ বাবে ৰাইজসকলক বিদ্যালয়লৈ মাতি আনি পেলাই সেই ৰাজহুৱা কাম কাজত অংশগ্ৰহণ কৰোৱা হয় এনেদৰে আমি বিদ্যালয়ত বিভিন্ন ধৰণৰ কাৰ্য সংঘটিত কৰিব পাৰোঁ তদুপৰি আমি বিদ্যালয়ত কি কৰা হয় বছৰেকীয়া অধিৱেশন অনুষ্ঠিত হয় বা বিদ্যালয় সপ্তাহ অনুষ্ঠিত কৰা হয় য'ত তোমালোকে বিভিন্ন ধৰণৰ খেল ধেমালি নৃত্য গীত কৰা কবিতা আবৃত্তি কৰা তাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক পুৰস্কৃতও কৰা হয় এইদৰে বিভিন্ন ধৰণৰ কাৰ্য কি কৰা হয় বিদ্যালয়ত সংঘটিত কৰা হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল এবাৰ আমি পাঠটিৰ অন্তত থকা অনুশীলনীটো চাওঁ আহাচোন অনুশীলনীত তোমালোকক দিয়া প্ৰশ্নসমূহ কি আছে এবাৰ আলোচনা কৰি চাওঁ 1 নম্বৰতে দিয়া আছে উত্তৰ লিখা ক ডাকঘৰৰ চিঠি পত্ৰ বিলোৱা মানুহজনক কি বোলে খ ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় গ চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে কোন থাকে আৰু ঘ ডাকঘৰত থকা আধুনিক যোগাযোগ ব্যৱস্থাটোৰ নাম কি তোমালোকে এই প্ৰশ্নকেইটাৰ উত্তৰ নিশ্চয় কৰিব পাৰিবা তথাপি মই তোমালোকক প্ৰশ্নকেইটাৰ উত্তৰ কৰি দিছোঁ তোমালোকে বহীত ধুনীয়াকৈ লিখি ল'বা ক নম্বৰ প্ৰশ্নটো দিছে যে ডাকঘৰৰ চিঠি পত্ৰ বিলোৱা মানুহজনক কি বোলে প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিশ্চয় জানা ডাকঘৰৰ চিঠি পত্ৰ বিলোৱা মানুহজনক ডাকোৱাল বা পোষ্টমেন বোলে কেতিয়াবা কিন্তু আমি ডাকোৱাল বা পোষ্টমেনজনক পিয়ন বুলিও কোৱা শুনো নহয় জানো তাৰপিছত খ নম্বৰ প্ৰশ্নটো দিছে যে ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় অতি সহজ প্ৰশ্ন নহয়নে ৰোগীবিলাকক চিকিৎসালয়ত চিকিৎসা কৰা হয় ঠিক তেনেদৰে গ নম্বৰটো দিছে যে চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে কোন থাকে চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে কোন থাকে আমি জানো যে চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে ডাক্তৰ থাকে আৰু ৰোগীক চোৱা চিতাৰ বাবে নাৰ্ছ থাকে নহয় জানো এবাৰ আমি ঘ নম্বৰ প্ৰশ্নটো চাওঁ আহা ঘ নম্বৰ প্ৰশ্নটো দিছে যে ডাকঘৰত থকা আধুনিক যোগাযোগ ব্যৱস্থাৰ নাম কি আমি পাই আহিছোঁ নহয় ডাকঘৰত থকা আধুনিক যোগাযোগ ব্যৱস্থাসমূহ হৈছে টেলিগ্ৰাম টেলিফোন ফেক্স ইত্যাদি এবাৰ তোমালোকে 2 নম্বৰ প্ৰশ্নটো চোৱাচোন 2 নম্বৰ প্ৰশ্নটো তোমালোকক দিছে তাৰপিছত খালী ঠাই পূৰ কৰা ক নম্বৰ দেশৰ যোগেদি চিঠিপত্ৰ অনা নিয়া কৰা হয় কিহৰ যোগেদি চিঠিপত্ৰ অনা নিয়া কৰিব আমি কৰোঁ ডাকঘৰৰ যোগেদি নহয় জানো গতিকে খালী ঠাইত তোমালোকে ডাকঘৰ লিখি দিবা খ নম্বৰ দিয়া আছে পশু পক্ষীৰ চিকিৎসাৰ বাবে দেশ আছে কি আছে বাৰু পশু পক্ষীৰ চিকিৎসাৰ বাবে পশু চিকিৎসালয় আছে খালী ঠাইত পশু চিকিৎসালয় লিখি দিবা ঠিক তেনেদৰে গ নম্বৰ দিয়া আছে দেশৰ লোকে দেশৰ শান্তি শৃংখলা ৰক্ষা কৰে কোনসমূহ মানুহে বা কোনসমূহ লোকে দেশৰ শান্তি শৃংখলা ৰক্ষা কৰে বাৰু আৰক্ষীৰ লোকে নহয় জানো আৰক্ষীৰ লোকে দেশৰ শান্তি শৃংখলা ৰক্ষা কৰে গতিকে খালী ঠাইত তোমালোকে আৰক্ষী বুলি লিখি দিবা আকৌ ঘ নম্বৰটো দিয়া আছে দেশৰ পৰা কিতাপ আনি পঢ়াটো ভাল অভ্যাস আমি ক'ৰ পৰা কিতাপ আনি পঢ়িব পাৰোঁ বাৰু আমি নিশ্চয় পুথিভঁৰালৰ পৰাই কিতাপ আনি পঢ়িব পাৰোঁ নহয় জানো গতিকে তোমালোকে খালী ঠাইত পুথিভঁৰাল বুলি লিখি দিবা আৰু উঙ নম্বৰটো দিয়া আছে যে ধৰ্মীয় অনুষ্ঠানবোৰত ধৰ্মীয় কাম কাজ আৰু দেশ উৎসৱ পালন কৰা হয় আমি জানো যে ধৰ্মীয় অনুষ্ঠানবোৰত ধৰ্মীয় কাম কাজ আৰু ৰাজহুৱা উৎসৱ পালন কৰা হয় গতিকে তোমালোকে খালী ঠাইত ৰাজহুৱা শব্দটো লিখি দিবা এবাৰ 3 নম্বৰ প্ৰশ্নটো চোৱাচোন ইয়াতে কি লিখিছে যে তলত দিয়া বাক্যবোৰ ভালদৰে পঢ়া তোমাৰ বিদ্যালয়ৰ লগত যি কথা খাতে সেইটো শব্দত টিক চিন দিয়া অৰ্থাৎ ইয়াতে তোমাক কেইটামান বাক্য দিছে আৰু এই বাক্যটোত যিখিনি কথা কোৱা আছে সেই কথাখিনি তোমাৰ বিদ্যালয়ত যদি খাতাটোত আছে বুলি দিবা আৰু নাই বুলি টিক চিন মাৰি দিবা এতিয়া প্ৰথম বাক্যটো চাওঁ আহোচোন প্ৰথম বাক্যটোত দিছে যে বিদ্যালয়ত জাবৰ জোথৰ ফটা কাগজ আদি পেলোৱা ঠাই নিৰ্দিষ্ট কৰি দিয়া আছে নাই
তোমালোকৰ আছে যদি আছে বুলি টিক মাৰিবা, নাই যদি নাই বুলি টিক মাৰিবা। মই আছে কাৰণে আছে বুলি টিক মাৰি দিছোঁ দেই। আকৌ খ নম্বৰ দিয়া আছে শৌচ প্ৰস্ৰাৱ কৰাৰ বাবে শৌচাগাৰ বাবে আৰু প্ৰস্ৰাৱগাৰ আছে নে নাই। তোমালোকৰ আছে যদি আছে, নাই যদি নাই, মই আছে বুলি দিছোঁ। ঠিক তেনেদৰে খোৱা পানীৰ সুব্যৱস্থা আছে নে নাই, সেইটো তোমালোকৰ বিদ্যালয়ত আছে যদি আছে বুলি দিবা আৰু নাই যদি নাই বুলি দিবা। ঠিক তেনেদৰে তোমালোকক দিয়া আছে ঘ নম্বৰ বিদ্যালয়ৰ ঘৰটো ৰ'দ ঘাই জেকা, মানে তোমালোকৰ বিদ্যালয়ৰ ঘৰটোত ৰ'দ পৰে নে নপৰে নে একেবাৰে জেকা সেমেকা, সেইটো সুধিছে যে আমাৰ বিদ্যালয়ৰ ঘৰটোত ৰ'দ ঘাই ৰ'দ পৰে, সেইটো কাৰণে মই ৰ'দ ঘাই বুলি পেলাই টিক চিন দিছোঁ। ঠিক তেনেদৰে দিয়া আছে ঙ নম্বৰ পানী ওলাই যাবৰ বাবে নলা নৰ্দমাৰ ব্যৱস্থা আছে নাই। আমাৰ বিদ্যালয়ত পানী ওলাই যাবৰ বাবে নলা নৰ্দমাৰ ব্যৱস্থা আছে বাবে মই আছে বুলি দিছোঁ। তোমালোকৰ বিদ্যালয়ত আছে নে নাই সেইটো তোমালোকে দি দিবা, নহয় জানো। এবাৰ তোমালোকে 4 নম্বৰ প্ৰশ্নটো চোৱা। 4 নম্বৰ প্ৰশ্নটো দিছে যে তলত দিয়া কামবোৰ কোনবোৰ অনুষ্ঠানৰ যোগেদি কৰা হয়। ক নম্বৰ দিছে চিঠি পত্ৰ আদান প্ৰদান কৰা অনুষ্ঠান, কি বাৰু ডাকঘৰ, নহয় জানো। কিতাপ পত্ৰ আলোচনী আদি পঢ়িবৰ কাৰণে থকা অনুষ্ঠান, আমি ক'ত পঢ়োঁ কিতাপ পত্ৰ আলোচনী আদি, আমি পুথিভঁৰালত পঢ়োঁ, গতিকে উত্তৰটো পুথিভঁৰাল লিখিবা। আৰু গ নম্বৰ দিছে আইন শৃংখলা ৰক্ষা কৰা অনুষ্ঠান, কোনটো অনুষ্ঠানে আইন শৃংখলা ৰক্ষা কৰে বাৰু, আৰক্ষী চাকি, নহয় জানো। আৰু ঘ নম্বৰ দিয়া আছে সমূহীয়াভাৱে নামাজ পঢ়া অনুষ্ঠান, আমি সমূহীয়াভাৱে ক'ত নামাজ পঢ়ে বাৰু, মছজিদত পঢ়ে, গতিকে উত্তৰটো হ'ব মছজিদ। তোমালোকে এইবাৰ 5 নম্বৰ প্ৰশ্নটো চোৱাচোন। 5 নম্বৰ প্ৰশ্নটোত কি দিয়া আছে যে ক অংশৰ লগত খ অংশ আচ টানি মিলোৱা। তাক তুমি ক অংশৰ লগত খ অংশটো মিলাব লাগে। ক অংশত তোমালোকক কি দিছে, চিকিৎসালয়, ডাকঘৰ, মছজিদ, আৰক্ষী চকী, মন্দিৰ, বিদ্যালয়। ঠিক তেনেদৰে খ অংশত দিছে শিক্ষক শিক্ষয়িত্ৰী, ডাক্তৰ, পূজাৰী, পোষ্টমাষ্টাৰ, মৌলবী, আৰক্ষী বা পুলিচ। এতিয়া তোমালোকে ভালদৰে লক্ষ্য কৰা, ক অংশত দিয়া আছে কেইটামান অনুষ্ঠান বা প্ৰতিষ্ঠানৰ নাম, ঠিক তেনেদৰে খ অংশত দিয়া আছে কিছুমান অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে জড়িত থকা ব্যক্তি বা পদবী, অৰ্থাৎ সেই অনুষ্ঠান বা প্ৰতিষ্ঠানত কাম কৰা ব্যক্তিসকলক কি বুলি কয় সেই বিষয়ে দিয়া আছে। এতিয়া আমি মিলাব লাগে যে চিকিৎসালয়, চিকিৎসালয়ত আমি কাক পাওঁ, চিকিৎসালয়ত আমি ডাক্তৰক পাওঁ, নহয় জানো। ঠিক তেনেদৰে আমি ডাকঘৰ, ডাকঘৰত কাক পাওঁ, ডাকঘৰত আমি যদি যাওঁ পোষ্টমাষ্টাৰক পাম, নহয় জানো। এবাৰ দিয়া আছে মছজিদ, মছজিদত কোন থাকে, মছজিদত মৌলবী থাকে। ঠিক তেনেদৰে দিয়া আছে আৰক্ষী চকী, আৰক্ষী চকীত কোন পাওঁ, আৰক্ষী চকীত আমি আৰক্ষী বা পুলিচ পাওঁ। ঠিক তেনেদৰে আছে মন্দিৰ, মন্দিৰত কোন থাকে, মন্দিৰত পূজাৰী থাকে, নহয় জানো। আৰু শেষত দিয়া আছে বিদ্যালয়, আৰু বিদ্যালয়ত কোন থাকে আমি সকলোৱে জানো, নহয় জানো, বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰীসকল পাম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভালদৰে পঢ়া শুনা কৰি থাকিবা। তোমালোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।